নমস্কাৰ বন্ধুসকল টেক একাডেমিৰ এটা নতুন সেশনলৈ সকলোকে স্বাগতম আজিৰ এই ভিডিঅটোত আমি গুৱাহাটী হাই কোৰ্টৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এসিস্টেন্ট এক্সামিনেশনৰ যে ইংলিশ সেকশন আছে তাৰ কিছুমান কোৱেশ্চন ডিসকাস কৰিম ইংলিশৰ ভালেমানখিনি ভিডিঅ আমি অলৰেডি আপলোড কৰিছো সেই ভিডিঅবিলাকক আপোনালোকে আমাক যথেষ্ট মৰম আৰু সাপোৰ্ট দিছে তাৰ বাবে বহুত বহুত ধন্যবাদ আৰু আপোনালোকে আমাক সেই ভিডিঅবিলাকৰ কমেন্টছত জনাইছিল যে নাম্বাৰ অফ কোৱেশ্চনছ বিলাক ইনক্ৰিজ কৰিবৰ বাবে নাম্বাৰ অফ কোৱেশ্চন ইনক্ৰিজ কৰাটো কেতিয়াবা কিছুমান ভিডিঅৰ ক্ষেত্ৰত অলপ প্ৰবলেমেটিক হৈ যায় যেহেতু উইথ এক্সপ্লেনেশন যেতিয়া বহুত বেছি কোৱেশ্চনছ লৈ লোৱা হয় ভিডিঅবিলাক বহুত বেছি দীঘল হৈ যায় সো তেতিয়া আমাৰ অলপ প্ৰবলেম হয় আপলোডিং বা তাৰ প্ৰসেসিংত অলপ মানে ইস্যুজ আহি যায় সো সেইবাবে আমি এই সিৰিজটো স্পেশালি সেইসকলৰ বাবে লৈ আহিছো যিসকলে অলপ বেছিকৈ কোৱেশ্চনছ বিচাৰে প্ৰেক্টিছৰ বাবে আৰু যেহেতু এক্সামৰ বাবে বহুত বেছি সময় নাই সো হেহে অলপ বেছিকৈ কোৱেশ্চনছ আপোনালোকক দৰকাৰ হ'বই এটো দেখাওনা কথা সো হেহে আমি এই সিৰিজটো লৈ আহিছো এই সিৰিজৰ মূল মোটিভটো হৈছে ম্যাক্সিমাম নাম্বাৰ অফ কোৱেশ্চনছ with minimum explanation ইয়াতে আমি বহুত বেছি কোৱেশ্চনছ বিলাক এক্সপ্লেইন নকৰো আমি ইয়াতে চেষ্টা কৰিম ম্যাক্সিমাম নাম্বাৰ অফ কোৱেশ্চনছ এচিভ কৰিবৰ বাবে ঠিক আছে সো আপোনালোকে এই ভিডিও কিটাকো আমাক সাপোৰ্ট দিব বুলি আশা ৰাখিলো আৰু যদিহে আপোনালোকে ইয়াৰ কোৱেশ্চনছ বিলাক বুজি নাপায় আপোনালোকক যদি ইন ডেপথ ইয়াৰ মানে এক্সপ্লেনেশন লাগে তেতিয়া হলে আপোনালোকে আমাৰ টেলিগ্ৰাম গ্ৰুপ বা আমাৰ ভিডিওৰ কমেন্টছত আমাক জনাব পাৰে আমি যদিহে এটা সাৰ্টেন নাম্বাৰ অফ কোৱেশ্চনছ হয় 20 টা 30 টা যদি কোৱেশ্চনছ হৈ যায় আপোনালোকে বুজি নোপোৱা তেন্তে আমি সেই কোৱেশ্চনছ বিলাকৰ বেলেগকৈ এটা এক্সপ্লেনেশন ভিডিও বনাবলৈ চেষ্টা কৰিম আৰু তাৰ লগতে যদিহে আপোনালোকে এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে জু সাবস্ক্ৰাইব টু আৱাৰ চেনেল আমি বিভিন্ন ধৰণৰ গভৰ্ণমেণ্ট জব এক্সামিনেশনৰ প্ৰিপাৰেচনৰ বাবে ইউজফুল ভিডিওছ প্ৰভাইড কৰো আৰু তাৰ লগতে যদিহে আপুনি এইটো ভিডিও বা আগৰ ভিডিওবিলাকৰ যিবিলাক ডিসকাস কৰা কোৱেশ্চনছ আছে সেইবিলাক এছ পিডিএফ পাব বিচাৰে তেতিয়া হলে আমাৰ টেলিগ্ৰাম গ্ৰুপত জয়েন কৰিব পাৰে আমাৰ গ্ৰুপৰ জয়েনিংৰ লিংক ভিডিওৰ ডেসক্ৰিপচনতে দিয়া আছে তাৰে পৰা গৈ আপুনি গ্ৰুপটো জয়েন কৰিব পাৰিব সেই গ্ৰুপত আমি ভিডিওত ডিসকাস কৰা কোৱেশ্চন বিলাকৰ লগতে কিছুমান এডিশনাল কোৱেশ্চনছ দিও যিবিলাক আপোনালোকৰ প্ৰেক্টিছৰ বাবে কামত আহিব পাৰে আৰু তাৰ লগতে আমি ডেইলি কুইজ মোডৰ কিছুমান কোৱেশ্চনছ দিও যিবিলাকৰ আপুনি অন দা গো আনসাৰছ দিব পাৰে যেটোৰ পৰা অলপ হলেও মানে আপোনাৰ নলেজ গেইন কৰাত সহায় হ'ব পাৰে এতিয়া বেছি কথা কৈ সময় নষ্ট কৰি নাথাকো ডাইৰেক্টলি আমি কোৱেশ্চনছলৈ যাও ফাৰ্স্ট কোৱেশ্চন কি আছে এটো হৈছে এৰৰ ডিটেকচনৰ কোৱেশ্চন তো সেন্টেন্সটো মই পঢ়ি দিছো এপাৰ্ট ফ্ৰম কন্ট্ৰিবিউটিং টু এয়াৰ পলিউশ্যন আ লাৰ্জ নাম্বাৰ অফ ভেহিকলছ on the Indian roads also contributes to noise pollution so ইয়াতে আমি এটা বস্তু চাব লাগিব যে ইয়াতে যেটো সাবজেক্ট হয় সাবজেক্টটো হৈছে প্লুৰাল কিন্তু আমি দেখিবলৈ পাইছো যে এই যেটো ভার্ব আছে ভার্বটোত কি হৈছে এস এড কৰা হৈছে আমি জানো যে সিম্পল প্ৰেজেন্ট টেন্সত যেতিয়া কোনোবা এটা সেন্টেন্স থাকে তাৰ যেতিয়া সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হয় তাৰ ভাৰ্বৰ লগত এস বা ইএস এড কৰা হয় বাট যেহেতু ইয়াত থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ নহয় প্লুৰাল নাম্বাৰ আছে সো হেহে ইয়াত এস এড কৰাটো সম্পূৰ্ণৰূপে ভুল হ'ব সো এৰৰ ইজ ইন পাৰ্ট ডি আৰু এৰৰটো মই দেখাই দিছো নেক্সট যাও আমি ইয়াৰ পিছৰ কোৱেশ্চনটো লৈ ইয়াৰ পিছৰ কোৱেশ্চনটোত কি আছে ফাৰ্মাৰ্স who had stayed put at sites around the national capital for a year are now dispersing but not with much clear on the road ahead so এতিয়া আমি ইয়াত এৰৰ বিচাৰিব লাগে so ইয়াতে এৰৰটো কোনখিনিত আছে এৰৰটো ইয়াতে আছে ইয়াত ক্লিয়াৰ নহয় ইয়াত কি হ'ব লাগিব ইয়াত হ'ব লাগিব clarity not with much clarity to যেহেতু পার্ট ডি এৰৰ আছিল তো ডি will be the correct option next আমি যাও ইয়াৰ পিছৰ প্ৰশ্নলৈ ইয়াৰ পিছৰ প্ৰশ্নত কি কৈছে if I was a rich man I would make more charitable donations so এটো অপশন আছিল এটো ওপৰত গুছি আহিলে তো তলত আহিব লাগিব ঠিক আছে সো ইয়াতে আমাৰ এৰৰটো আছে পাৰ্ট 8 ঠিক আছে পাৰ্ট 8 এৰৰ আছে ইয়াতে if I was নহয় if I where হ'ব লাগিব সো a will be the correct option এটো অপশন হয় হা এটো তলত আহিব লাগিছিল বাট ওপৰত আহি গল সো এটা সৰু টাইপিং মিস্টেক হল তো if I were a rich man next প্ৰশ্ন লৈ যাম আমি ইয়াত কি কৈছে after a long adjournment the jury have given the verdict on Saturday তো এই জুৰি কমিটি এনেকুৱা ধৰণৰ ওয়াৰ্ড বিলাক সদায় সিঙ্গুলাৰ হয় সিঙ্গুলাৰ নাউনৰ লগত আমি কেতিয়াও have ইউজ নকৰো আমি ইউজ কৰিব লাগিব has so যেহেতু পার্ট বি এৰৰ আছিল তো বি will be the correct option আজি অলপ কোৱেশ্চনছ বিলাক অলপ ফাস্ট আমি আগবাঢ়ি গৈছো সো আপোনালোকে লাগিলে অলপ স্লো কৰি ভিডিওটো চাব পাৰে কাৰবাৰ যদি হে প্ৰবলেম হৈছে
নেক্সট আহিলে I reached at 10 AM but he was later than expected তো এই লেটাৰ ৱৰ্ডটোত গণ্ডগোল আছে এই লেটাৰ ৱৰ্ডটোত গণ্ডগোল আছে এইটো লেটাৰ নহয় আমি ইয়াতে LATER টো ইউজ কৰিব লাগিব ঠিক আছে LATTER নহয় যেহেতু অপচন C ত এৰৰ আছিলে তো C will be part C ত এৰৰ আছিলে so option C will be the correct option next question লৈ যাও next questionত কি কৈছে arrange the following part of sentences so এনেকুৱা ধৰণৰ questions আহে যত মানে এটা সেন্টেন্সক বেলেগ বেলেগ পাৰ্টত ভাঙি দিয়া হয় আৰু তাৰ পৰা জাম্বল কৰি দিয়া হয় মানে খেলিমেলি কৰি দিয়া হয় আৰু তাৰ পিছতে আপুনি কি কৰিব লাগে যে সেন্টেন্সটো লগ লগাই আগৰ মানে ভঙাৰ আগত সেন্টেন্সটো যি ধৰণে আছিল তেনে ধৰণে ফৰ্ম কৰিব লাগে আমি চাও পাৰ্ট কেইটা এতিয়া ফাৰ্স্ট পাৰ্টত আছে decade ago it seems then when the right to education act then তাৰ পিছত আছে like a breakthrough আৰু একেবাৰে শেষত আছে was promulgated over a তো এতিয়া ইয়াতে আমাৰ ফাৰ্স্ট পাৰ্টটো হৈ যাব বি ঠিক আছে আমাৰ সেন্টেন্সটো হ'ব when the right to education act was promulgated over a decade ago it seemed like a breakthrough তো ফার্স্ট হৈ গল বি তাৰ পিছত আহিলে ডি seemed was a promulgated over a year over a decade ago B D then ahibo A then C তো sentence to হৈ গল when the right to education act was promulgated over a decade ago it seemed like a breakthrough তো B D A C হৈ যাব আমাৰ correct arrangement তো যেহেতু option C আছিল B D A C তো option C will be the correct option next আমি যাও ইয়াৰ পিছৰ প্ৰশ্নটো লৈ ইয়াৰ পিছৰ প্ৰশ্নটোত কি কৈছে again এটো এটা sentence rearrangement হয় তো demands even greater efficiency of agriculture technologies thus it relies on the use agriculture is a sector that today তো দেখাওনা কথা যে ডি টু ফার্স্টত আহিব agriculture is a sector that today demands even greater efficiency thus it relies on the use of agriculture technologies so amar correct arrangement to hoy gol D A C B to yate amar correct option to ase option D next sentence holoi jao sorry next question holoi jao next question ki koise monitoring of student beyond school work and behavior often extend normal school hours so yate A to first party hobo baru monitoring of student behavior often extends beyond schoolwork and normal hours beyond schoolwork and normal school hours to hoy gol amar correct option to option D A C B D ঠিক আছে next যাও ইয়াৰ পিছৰ প্ৰশ্নলৈ কি কৈছে of love and family the emotional dramas have explored in great detail researchers and philosophers so researchers and philosophers to ahibo firstot to D to ahi jabo prothomot tar pasot ahile have explored C ahibo have explored in great detail the emotional dramas of love and family to amar correct arrangement to hoy gol D C B A aru option ase option 8 D C B A to option A to hoy jabo amar correct option ইয়াৰ পিছৰ প্ৰশ্ন লৈ আহো ইয়াৰ পিছৰ প্ৰশ্নত কি কৈছে again another sentence rearrangement তো ইয়াতে কি কৈছে lack the means to satisfy poverty is said their basic needs to exist when people তো ইয়াতে ফার্স্টত আহিব আমাৰ B poverty is said to exist when people lack the means to satisfy their basic needs तो B D A C तो B D A C amar option ase option B तो option B will be the correct option next question loi jao next question ot ki ase fill in the blanks yata question bila kuntu ki question hoy bahut beshi moi detail likhi thoka nai thik ase to etu fill in the blanks ami dekhiye gom paisu to neither of the biscuits you gave me dash chocolate chips so ইয়াতে সাবা neither either মই আগৰ ভিডিওটো কৈছো যেতিয়া neither either ইউজ কৰা হয় তেতিয়া সদায় জানিবা যে আমি দুটা বস্তুৰ বিষয়ে কথা পাতি থকা নাই আমি এটা বিষয়ে কৈ আছো মানে যদিহে আমি কৈছো neither তাৰ মানে আমি দুটা বস্তুৰ কথাই কৈছো বাট তাৰ ভিতৰত এটাৰো নহয় বুলি কৈছো আমি দুইটাতেই নহয় এটাৰো নহয় বুলি কৈছো ঠিক আছে সো ইয়াতে neither of the biscuits you gave me contains হৈ যাব ঠিক আছে contains chocolate chips next ahibo
ইয়াৰ পিছৰ প্ৰশ্নত কি কৈছে Stanley dash to play violin now with an amateur instructor তো ইয়াতে now কৈছে তো ডেফিনেটলি প্ৰেজেন্ট টেন্সৰ এটা সেন্টেন্স হ'ব তো প্ৰেজেন্ট টেন্সৰ আমাৰ অকল এটাই অপচন আছে বাকিখিনি বাৰু মই নাচাওঁই বাকি পাৰ্টলে নাযাওঁই যেহেতু আমাক ইয়াতে now বুলি কৈয়ে দিছে তো now বুলি ক'লে কি আমি প্ৰেজেন্টতে থাকিব লাগিব now বুলি কোৱা মানে আৰু প্ৰেজেন্টত আমাৰ অকল এটাই অপচন আছে কোনটো অপচন A that is Stanley is learning to play the violin now with an amateur instructor তো ইয়াতে একো কনফিউজন কৰিব লগা I don't think কিবা আছে ইয়াৰ পিছৰ প্ৰশ্ন লৈ যাওঁ ইয়াৰ পিছৰ প্ৰশ্নত কি কৈছে Mohnish and Rabi dash to Canada next month so ইয়াতে চাবা future next month বুলি কৈছে হয়নে next month কৈছে that means future next month মানে এটো অহা মাহৰ কথা কৈ আছে অহা মাহ মানে এটো ফিউচাৰৰ কথাই কৈ আছে কিন্তু ইয়াত জানো তুমি ফিউচাৰ টেন্সৰ এটা অপচন দেখিছা will shall লগাটো এটা অপচন নাই কিন্তু এইখিনতে মনত ৰাখিবা যেতিয়া ফিউচাৰত কোনোবা এটা কাম একেবাৰে ফিক্স কৈ হ'ব লগা থাকে একেবাৰে হবই মানে something that is going to happen for sure in future তেতিয়া তাত আমি present continuous tense use কৰিব পাৰো Mohnish and Rabi are moving to Canada next month ঠিক আছে যেতিয়া ফিউচাৰত কিবা এটা কাম হ'ব লগিয়া একেবাৰে কনফাৰ্ম থাকে তেতিয়া তাক ফিউচাৰ টেন্সৰ হলনি আমি প্ৰেজেন্ট কন্টিনিউয়াস টেন্সৰ থ্ৰু এক্সপ্লেইন কৰিব পাৰো ইয়াৰ পাছৰটো আহিল again another fill in the blanks currently Mithu and Bittu dash hard to meet the project deadline তো ইয়াতে সোয়া again যেনেকে আগৰটো আগৰ এটা সেন্টেন্সত আমাৰ নাও আছিল তেনেকে ইয়াতে কারেন্টলি আছে কারেন্টলি মানেও কি প্ৰেজেন্টে হয় এটা প্ৰেজেন্ট টেন্সত কি আছে চাও এটোটো হ'ব নোৱাৰে next are working maybe হ'ব পাৰে have worked হ'ব নোৱাৰে even though it is in present tense but etu হ'ব নোৱাৰে ঠিক আছে কাৰণ ইহতি কৰি আছে বুলি বুজাইছে so were looking to the past rote হৈ গল so আমাৰ এটা অপচন বাকি থাকিলে that is option B তো সেন্টেন্স টো হৈ যাব currently Mittu and Bittu are working hard to meet the project deadline next sentence লৈ যাও next sentence ত কি কৈছে the teacher asked the students to dash their ideas during the class discussion eto fill in the blanks e hoy but agor gita nisina nohoy agor gita tensor logot related asile eto ki hoy eto phrasal verb or logot related thik ase so yate amar options ase get on put off bring up bring about to yate amar correct option to hoy jabo bring up their ideas during the class discussion next question loi jao next question ot ki koise the war dash badly damaged the country's infrastructure so yate hobo the war has option A will be the correct one the war has badly damaged the country's infrastructure next ahile the teacher asked the students to dash their essays before the deadline so yate options or ase lend in put off hand in hand up তো ইয়াতে আমাৰ কারেক্ট অপশন টু হৈ যাব অপশন সি দ্যাট ইজ হ্যান্ড ইন মানে জমা কৰা বা জমা দিয়া ঠিক আছে নেক্সট আহিলে আমাৰ the small coffee shop at the end of the road is dash তো ইয়াতে our my mine there তো ইয়াৰ ভিতৰতে possession কোনটোৱে দেখাইছে mine তো mine will be the correct option next ahile Gautam dash all the documents by the time his senior advocate reached the court to yata duta kam hoise eta ki hoise Gautame document examine kora aru secondly ki hoise tar senior advocate to court ot ahi pua so duta kam jetia hoy pastor ami agotu discuss korisu yat ki kora hoy past perfect tense or option kuntu hoy option B had examined next question ahile she was so busy dash writing that she didn't hear her when the maid came dash to yate ki hobo option ase in at up with by to in to yate amar correct option to hoy jabo in to the sentence will be like she was so busy in writing that she didn't hear her when the maid came in okay next ahile ki egita কিছুমান idiom আছে get off এতিয়া আমাৰ সাউন্ড কি কৈছে ফার্স্ট সেন্টেন্স টু আছে I hate to get off on the wrong foot তো get off on the wrong foot মানে কি কিবা এটা বস্তু ভুলকে স্টার্ট হোৱা কিবা এটা কাম ভুলকে আৰম্ভ কৰা বা এটা ৰিলেশনশিপ ভুলকে স্টার্ট কৰা ঠিক আছে সো ইয়াতে আমাৰ অপশন আছে টু স্টার্ট আ ৰিলেশনশিপ অর অ্যাক্টিভিটি ব্যাডলি তো বাকি কিটা অপশন চাব আমাৰ দৰকাৰে নাই
অপশন এ টো যেহেতু কারেক্ট অপশন হয় তো অপশন এ উইল বি দ্য কারেক্ট অপশন নেক্সট কুৱেশ্যনলৈ যাওঁ নেক্সট কুৱেশ্যনত কি কৈছে আ লেপাৰ্ড কান্ট চেঞ্জ হিজ স্পটছ যেনেকৈ আমাৰ অসমীয়াত এষাৰ কথা আছে ন এই কুকুৰৰ নেজ মানে তুমি যি কৰিলেও সিধা নহয় কুকুৰৰ নেজ সদায় বেকাই থাকে বুলি কয় যে তাৰ লগত ইয়াৰ মিনিংটো সেম হয় আ লেপাৰ্ড কান্ট চেঞ্জ ইটস হিজ স্পটছ বুলি ক'লে কি হয় মানে ইয়াৰ মিনিং এটোৱে হয় যে তুমি যি হয় তুমি হেতু নিজক মানে চেঞ্জ কৰিব নোৱাৰা হা সো অপশনস আছে আ ভিজুৱেল ৰিপ্ৰেজেন্টেশন ইজ ফাৰ মোৰ ডেসক্ৰিপটিভ দেন ওয়াৰ্ডস সামথিং গুড দ্যাট ইজন্ট ৰিকগনাইজড এট ফাৰ্ষ্ট এটো মানে কি আছিল কবচোন মই আগৰ এটা ভিডিঅত কৈছো ইয়াৰ মই আগত ডিসকাশন কৰিছো যেটো মানে ইয়াৰ যেটো কি কয় ইডিয়ম হয় সামথিং গুড দ্যাট ইজন্ট ৰিকগনাইজড এট ফাৰ্ষ্ট যেটো প্ৰথমতে বেয়া নিচিনা লাগে বাট পিছলে গম পোৱা যায় যে এটা ভাল আসলতে কিবা ভালহে আছিল সো এটো মই আগৰ এটা ভিডিঅত ডিসকাস কৰিছো কোনটোত মই ডিসকাস কৰিছো পাহৰিছো কিন্তু মোৰ মনত আছে এই ভিডিঅ এই কোৱেশ্চনটো মই ডিসকাস কৰিছো সো ইয়াৰ কাৰণে যেটো ইডিয়ম ইউজ কৰা হয় আমাক কমেন্টছত জনাবচোন আপোনালোকে সো তাৰ পিছত আহিলে ইউ ক্যান নট চেঞ্জ হু ইউ আৰ তো দ্যাট উইল বি দ্য কাৰেক্ট অপশন পিছৰ অপশনটো আমি নাচাও আৰু তো তুমি নিজক কেতিয়াও চেঞ্জ কৰিব নোৱাৰা হেতু মিন কৰিছে আ লেপাৰ্ড কান্ট চেঞ্জ হিজ স্পটছ ইয়াৰ পাছত আহিলে আৰু এটা ইডিয়ম দ্য বেষ্ট অফ বোথ ওয়াৰ্ল্ডস মানে হৈছে এন আইডিয়েল সিচুৱেচন এটা একদম মানে পাৰফেক্ট সিচুৱেচন এটা পাৰফেক্ট টাইম এটা পাৰফেক্ট সিচুৱেচন নেক্সট আহিলে more people in Turkey are on breadline now than 30 years ago on the breadline মানে কি আমাক খুদিছে on the breadline মানে হৈছে দুখিয়া হোৱা ঠিক আছে সো ইয়াতে আমাৰ কারেক্ট অপশনটো হ'ব অপশন সি দ্যাট ইজ be very poor next আহিলে crack someone up এটা crack someone up মানে কাৰোবাক ভাঙি দিয়া নহয় হা crack মানে তো এনে মানে ভাঙি দিয়া বা ফাট মেলাই দিয়া হয়নে এবলি কাৰোবাৰ মূৰত মাৰি পেলাই মূৰটো ফালি দিয়াটো crack someone up নহয় ঠিক আছে crack someone up মানে একদম পুৰা হাঁহি পুৰা হহুৱাই দিয়া কাৰোবাক মানে একদম কিবা এটা জোক কৈ মেলি সবক হহুৱাই মানে একদম হেৰি কৰি দিয়া টাইপৰ ঠিক আছে সো crack someone up মানে হৈছে to make someone laugh কাৰোবাক মানে একদম পুৰা হহুৱাই দিয়া next আমাৰ কি আহিলে next what a small world বুলি কেতিয়া কোৱা what a coincidence একদম কিবা এটা coincidence হৈ গল ধৰি লোৱা তুমি কৰবাত বহুত দূৰত কৰবাত ফুৰিব গৈ এজন মানুহ লগ পালা তাৰ পিছত লগ পাই মেলি কথা বতৰা পাতি মেলি গম পাইছা যে হি তোমাৰ এই ঘৰৰ ওচৰৰে কোনোবাৰ কিবা হয় বা ঘৰৰ ওচৰতে তাৰ অৰিজিনাল ঘৰ হয় এনেকুৱা ধৰণৰ তেতিয়া আমি কোন what a small world মানে এনেকে লগ লাগি মেলি আকৌ ঘৰৰ ওচৰৰ মানুহ আহি আমি ইমান দূৰতো একেলগে লগ পাইছো তো এনেকুৱা ধৰণৰ ক্ষেত্ৰত ইউজ কৰা হয় what a small world তো তাৰ মিনিং হৈছে what a coincidence ঠিক আছে সো ইয়াতে আমাৰ কারেক্ট অপশনটো হৈ যাব অপশন এ what a coincidence নেক্সট আহিলে ইয়াতে মিসস্পেল ওয়ার্ড আহিছে যত মানে ওয়ার্ডৰ স্পেলিংৰ মিস্টেক আছে ঠিক আছে সো অপশনস কেটা আছে diligence particularly betrayal vacation আৰু ইয়াতে আমাৰ অপশন কারেক্ট অপশনটো হৈছে এইটো ঠিক আছে ইয়াৰ স্পেলিংটো ৰং আছে ইয়াত ডাবল এল নালাগে সিঙ্গল এল লাগে ঠিক আছে সো ইয়াৰ পিছৰ প্ৰশ্নটো লৈ যাও তো ইয়াতো আগেন মিসস্পেল ওয়ার্ডে হয় চাৰিটা ওয়ার্ড আছে ইনসেন্স এনহান্স ইমেন্স আৰু এলিগেন্স সো ইয়াতে আমাৰ এইখিনিতে গণ্ডগোলটো আছে এই যেটো ওয়ার্ড হয় এই ওয়ার্ডটোতে মিস্টেক আছে তো এই সি টুৰ জায়গাত কি হ'ব লাগে এই সি টুৰ জায়গাত এস হ'ব লাগে হা নেক্সট আমাৰ নেক্সট কোৱেশ্চন আহিলে সৰি এটা স্কিপে হৈ গৈছিল তো নেক্সট কোৱেশ্চন আহিলে এটা চাৰিটা ওয়ার্ড আছে ইয়াতো তো exhilarated officious facetious then conspicuous so ইয়াতে আমাৰ কারেক্ট অপশন মানে কারেক্ট অপশন নহয় আসলে কারেক্ট অপশনে হয় বাট মানে স্পেলিং টু কোনটো মিস্টেক আছে আমি হেতু উলাব লাগে ন সো ইয়াতে আমাৰ স্পেলিং মিস্টেক টু ইয়াতে আছে এই ই টুৰ জায়গাত ইয়াতে এ লগাব লাগিব ঠিক আছে EXHILARATED নহয় নেক্সট আহিল চাৰিটা ওয়ার্ড আছে अगेन টেম্পাৰামেন্ট ৰেটিসেন্ট পাৰ্টিনেন্ট আৰু ইমিনেন্ট সো ইয়াতে আমাৰ অপশন হৈছে এইটো ঠিক আছে এইটোত স্পেলিং মিস্টেক আছে I double M
INENT তো হেতু হয় কারেক্ট স্পেলিং টু সো এটোই আছিল আমাৰ আজিৰ শেষ প্ৰশ্ন ভিডিওটো আজিৰ কাৰণে আমি ইমানতে সামৰণি মাৰিম আপোনালোকে ভিডিওটো চাই কেনে পালে আমাক কমেন্টছত জনাব আৰু যদিহে ভাল পাইছে এবাৰ ভিডিওটো এটা লাইক কৰিব আপোনাৰ ফ্ৰেন্ড সাৰ্কেলৰ লগত শেয়াৰ কৰিব আমি এনে ধৰণৰ ইনফৰমেটিভ আৰু হেল্পফুল ভিডিও অনাত সদায় গুৰুত্ব প্ৰদান কৰোঁ আৰু যদিহে আপুনি এতিয়ালৈকে আমাৰ ভিডিওটো মানে আমাৰ চেনেলটো যদি আপুনি সাবস্ক্ৰাইব কৰা নাই তেন্তে ডু সাবস্ক্ৰাইব টু আৱাৰ চেনেল আৰু লগতে আমাৰ টেলিগ্ৰাম গ্ৰুপত জয়েন কৰিব এই প্ৰশ্নবিলাক আপুনি PDF ৰূপত আমাৰ টেলিগ্ৰাম গ্ৰুপত পাইয়ে যাব আৰু এই ভিডিওৰ যেটো সিৰিজ হয় এটো কন্টিনিউ কৰা হ'ব আৰু নাম্বাৰ অফ কোৱেশ্চনছও ইনক্ৰিজ কৰা হ'ব আজি I guess around 30 to 40 questions discuss কৰা হৈছে আৰু ইয়াৰ পাছৰ ভিডিও বিলাকত আমি চেষ্টা কৰিম যে নাম্বাৰ অফ কোৱেশ্চনছ টু ইনক্ৰিজ কৰিবৰ বাবে সো ডু ওয়াচ অল অফ দোজ till then ধন্যবাদ